আহি আছে 24ৰ সাধাৰণ নিৰ্বাচন আৰু সাধাৰণ নিৰ্বাচনৰ পূৰ্বে এতিয়া অসমৰ বিজেপি চৰকাৰখনৰ মনত পৰিছে সংখ্যালঘুলৈ সংখ্যালঘুৰ প্ৰতি দৰদ উপজিছে অসমৰ বিজেপি চৰকাৰখনৰ আৰু যাৰ বাবে এতিয়া নিৰ্বাচনৰ পূৰ্বে সংখ্যালঘুসকলৰ বাবে আগবঢ়াইছে বৃহৎ পেকেজ চৰকাৰখনে হয় বিনামূলীয়াকৈ সংখ্যালঘুক দিয়া হ'ব ই-ৰিক্সা চিলাই মেচিন তথা বিভিন্ন ধৰণৰ সামগ্ৰী ই-ৰিক্সাৰ ক্ষেত্ৰত 80% অনুদান আগবঢ়াব চৰকাৰে বাকী 20% হ'ব হিতাধিকাৰী ঠিক তেনেদৰে চিলাই মেচিনৰ পৰা আৰম্ভ কৰি বিভিন্ন সামগ্ৰী বিনামূলীয়াকৈ প্ৰদান কৰিব সংখ্যালঘুসকলক চৰকাৰে নিৰ্বাচনত সংখ্যালঘুৰ ভোট নালাগে বুলি কোৱা অসমৰ বিজেপি চৰকাৰখনৰ হঠাৎ দৰদ বাঢ়িল দৰদ উপজিল সংখ্যালঘুলৈ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত চৰকাৰে লোৱা এক সিদ্ধান্তত সেই কথাই স্পষ্ট হৈ পৰিছে অসম চৰকাৰে ৰাজ্যত ধৰ্মীয় সংখ্যালঘু সম্প্ৰদায়ৰ লোকসকলক 80% চৰকাৰী অনুদানেৰে ই ৰিক্সা প্ৰদান কৰাৰ লগতে আন কেতবোৰ সামগ্ৰী সম্পূৰ্ণ বিনামূলীয়াকৈ দিয়াৰ সিদ্ধান্ত লৈছে অসম সংখ্যালঘু উন্নয়ন পৰিষদে প্ৰকাশ কৰা এখন জাননীত এইখিনি কথাই এতিয়া জল জল পটপটকৈ স্পষ্ট হৈ উঠিছে এই জাননীখন অনুসৰি অসম সংখ্যালঘু উন্নয়ন পৰিষদৰ তৰফৰ পৰা 2023-24 বিত্তীয় বৰ্ষৰ বাবে অসমৰ স্থায়ী বাসিন্দাৰ অধিসূচিত ধৰ্মীয় সংখ্যালঘু অৰ্থাৎ মুছলিম খ্ৰীষ্টিয়ান শিখ বৌদ্ধ জৈন আৰু পাৰ্চী সম্প্ৰদায়ৰ লোকসকলৰ বাবে আগবঢ়োৱা হ'ব এনেকুৱা ধৰণৰ বিভিন্ন বিনামূলীয়া সামগ্ৰী অৰ্থাৎ এই সম্প্ৰদায়ৰ লোকসকলে 80% চৰকাৰী অনুদানত ল'ব পাৰিব ই ৰিক্সা 80% চৰকাৰী অনুদানৰ লগতে বাকী 20% হিতাধিকাৰীয়ে নিজে দি ল'ব পাৰিব এই বৃহৎ অফাৰ এই 80% চৰকাৰী অনুদানেৰে ই ৰিক্সাৰ উপৰিও চিলাই মেচিন ফেশ্বন ডিজাইন মেচিন অট'মেটিক পেপাৰ প্লেট মেকিং মেচিন সম্পূৰ্ণ বিনামূলীয়াকৈ প্ৰদান কৰা হ'ব অসম সংখ্যালঘু উন্নয়ন বৰ্ডে প্ৰদান কৰিবলগীয়া এনে সামগ্ৰীসমূহ লাভ কৰিবৰ বাবে আবেদনকাৰীৰ বয়স 18 বছৰৰ পৰা 50 বছৰৰ ভিতৰত হ'ব লাগিব অহা 17 জানুৱাৰীৰ ভিতৰত আবেদনকাৰীয়ে আবেদন জনাব লাগিব বিনামূলীয়া এইসমূহ সামগ্ৰী লাভ কৰিবৰ বাবে অনলাইন আবেদনৰ জৰিয়তে হিতাধিকাৰীয়ে কৰিব পাৰিব আবেদন ইয়াৰ বাবে 17 জানুৱাৰীৰ ভিতৰত আবেদনকাৰীয়ে অসম সংখ্যালঘু উন্নয়ন বৰ্ডৰ ৱেবছাইট amdb.assam.gov.in অনলাইনযোগে আবেদন কৰিব লাগিব আনহাতে আবেদনকাৰীসকলৰ বছৰি আয় 3 লাখতকৈ অধিক হ'ব নোৱাৰিব আবেদনকাৰীয়ে অনলাইনযোগে প্ৰপত্ৰ পূৰণ কৰাৰ সময়ত যাৱতীয় নথিপত্ৰ আপলোড কৰিব লাগিব তদুপৰি আবেদনৰ লগত আপলোড কৰা নথিপত্ৰসমূহৰ মূল কপি বাছনি প্ৰক্ৰিয়াৰ সময়ত আবেদনকাৰীয়ে লৈ আহিব লাগিব কিন্তু হঠাৎ ধৰ্মীয় সংখ্যালঘুৰ প্ৰতি চৰকাৰৰ এই দৰদ কিহৰ কাৰণে উপজিল সেই বিষয়ে বুজিবলৈ আৰু বাকী নাই কাৰোৱে যি সময়ত নিৰ্বাচনত সংখ্যালঘুৰ ভোট নালাগে বুলি দম্ভালি মাৰি আহিছে চৰকাৰখনে তেনে সময়তে এনেকুৱা ধৰণৰ হঠাৎ ধৰ্মীয় সংখ্যালঘুলৈ আগবঢ়োৱা এই পেকেজক লৈ এতিয়া ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতিৰে ৰাজ্যৰ ৰাজনীতি অতি কলুষিত হৈ পৰিছে বিগত সময়ছোৱাত সাম্প্ৰদায়িক মন্তব্যৰে ইজনে সিজনৰ প্ৰতি বোকা ছটিওৱাৰ যি খেল শেহতীয়াকৈ চলি আছে যিয়ে অসমৰ ৰাজনীতিৰ পৰিৱেশ লেতেৰা কৰি তুলিছে তেনে সময়তেই কিন্তু এনেকুৱা ধৰণৰ ভূতৰ অংক ভূতৰ ৰাজনীতি চলি আছে ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতিয়ে যেন অন্যতম এটা ৰণকৌশল নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ বাবে প্ৰতিটো ৰাজনৈতিক দলৰ বাবে আৰু শেহতীয়াকৈ ধৰ্মীয় সংখ্যালঘুৰ বাবে বিনামূলীয়াকৈ বিভিন্ন সা সামগ্ৰী প্ৰদান কৰি এই বৃহৎ পেকেজ ঘোষণা কৰি 24ৰ নিৰ্বাচনৰ বাবে সাজু হৈছে চৰকাৰ